কষ্ট আমাৰ সকলোৰে জীৱনতে থাকে। কেতিয়াবা ইমান বেছি বাধা আহি পৰে, ইমান বেছি কষ্ট আহি পৰে যেন জীয়াই থকাৰ ইচ্ছা নোহোৱা হৈ পৰে। জীৱনৰ সৰ্বশ্ৰেষ্ঠ দুখ কি, কেনেকুৱা এজনী ছোৱালীৰ বাবে, এগৰাকী নাৰীৰ বাবে কিমান বেছি কষ্ট পালে এনেকুৱা এটা সিদ্ধান্ত ল'বলৈ বাধ্য হয়। নমস্কাৰ জনাইছোঁ সকলোকে আৰু পুনৰবাৰ মোৰ নতুন এটি ভিডিঅ'ৰ সৈতে। মোৰ ইউটিউব চেনেল আৰু মোৰ ফেচবুক পেজ কুহি ডাবল থ্ৰীৰ আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আচলতে বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই, ভিডিঅ' বনাব পৰা নাই, অকণমান ব্যস্ত হৈ আছিলোঁ। তাৰ মাজতে এইখিনি যদি ভাবিছে কি হ'ল, অকণমান দুখ পালোঁ যোৱাকালি ৰাতি, সেইটো কাৰণে অকণমান মানে ইয়াক ৰাখি দিয়া হৈছে। ভিডিঅ' বনাওঁ বুলি ভাবোঁ আৰু বিভিন্ন ধৰণৰ কথা লৈ পেলাই ভিডিঅ' অকণমান বনাবলৈ মন যায়, কিন্তু কি হয় সময়ৰ অসুবিধাৰ কাৰণে বনোৱা নহয়। আৰু ঠিক তেনেকৈ কালি ৰাতি যেতিয়া মই মেছেজ কল কৰি আছিলোঁ, কেইটামান মেছেজ পালোঁ। আচলতে তেওঁলোকে বহুদিন আগতে মোক মেছেজখিনি দি থৈ দিছিলে, কাৰোবাৰ ব্যক্তিগত জীৱনৰ কিছু কথা। আচলতে নাম মই উল্লেখ কৰিব যদিও কৈছে, তথাপিও মই তেখেতৰ কথা চিন্তা কৰি পেলাই মই নাম উল্লেখ নকৰোঁ। এগৰাকী ছোৱালীৰ অকণমান কথা তেওঁ লিখি পঠিয়াইছে। আচলতে দুখ ভৰা এটা জীৱন, মানুহৰ জীৱনত আমি ভাবোঁ ন কেতিয়াবা আমাৰ ইমান কষ্ট, ইমান দুখ, সেই তেনেকুৱা ধৰণৰ কথাবোৰ জানিলে আচলতে ভাব হয় যে ইমান কষ্টত মানুহ জীয়াই আছে বা ইমান কষ্টৰ পিছত এনেকুৱা এটা জীৱন পাইছে। গতিকে তেনেকুৱা এটা কথা আৰু এগৰাকী ছোৱালী খুব দুখেৰে লিখিছে আৰু তেওঁ আচলতে বহুত দীঘলকৈ লিখিছে, ইমানখিনি পঢ়ি দিয়াটো বা ইমানখিনি কথা কোৱাটো সম্ভৱ নহয়, কিন্তু পঢ়ি মোৰ বহুত বেছি দুখ লাগিলে। আচলতে ইমান বেছি দুখ যন্ত্ৰণা, ইমান বেছি কষ্ট ত্যাগ কৰাৰ পিছত মানুহৰ ধৈৰ্যৰ সাহস, সেইটো কিন্তু বৰ ডাঙৰ কথা। কাৰণ মানুহৰ নিজে যদি জীয়াই থকাৰ হেঁপাহ কৰোঁ তেতিয়াহ'লে আমাক কোনেও কষ্ট দি পেলাই মাৰি পেলাব নোৱাৰে, হয়নে? এগৰাকী ছোৱালী, খুব কম বয়সীয়া ছোৱালী, তেখেতৰ বয়স মাত্ৰ 25 বছৰ হৈছে আৰু ঠিক তেনেকুৱাতে এগৰাকী ব্যক্তিৰ সৈতে তেখেতৰ প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিলে। লাহে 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 তেওঁলোকৰ মাজত বুজাবুজি বা ভাল পোৱা ভাৱটো বাঢ়ি আহিলে, ঘনিষ্ঠ হৈ পৰিল তেওঁলোকৰ সম্পৰ্কটো আৰু ক্ৰমশঃ তেওঁলোকে সপোনৰ দিশত দুই আগবাঢ়িবলৈ ধৰিলে। খুব ভাল কথা, মানুহ যেতিয়া ভাল পায়, মানুহে যেতিয়া ইজনে সিজনক বুজি পায়, ভাল পায়, একেলগে থকাৰ সপোন দেখে, একেলগে ঘৰ এখন কৰাৰ সপোন দেখে, কিমান ভাল লগা নহয়নে? ভালপোৱা অনুভৱটোৱে খুব সুকীয়া, য'ত নেকি জীয়াই থকাৰ সদায় এটা বেলেগ ধৰণৰ সাহস পোৱা যায়। তেনেক্ষেত্ৰত তেওঁলোকো আগবাঢ়িল আৰু ঘৰৰ মানুহকো সময়ত কথাটো জনালে, যদিও প্ৰথম অৱস্থাত ঘৰৰ মানুহ অমান্তি আছিলে, পিছত তেওঁলোকৰ সম্পৰ্কটো মানি ল'বলৈ বাধ্য হৈছিলে বা মানি লৈছিলে, কাৰণ তেওঁলোকৰ অযুত মৰম ভালপোৱাৰ মাজত তেওঁলোকৰ অকণমান স্বাভিমান তেনেই সৰু বুলি গণ্য হৈছিলে। গতিকে সেইটো কাৰণে পিছত তেওঁলোকৰ মাক দেউতাকেও, ছোৱালী ঘৰৰ মাক দেউতাকেও মানি লৈছিলে। আচলতে তেওঁলোকৰ মাক দেউতাকো খুব এটা সাধাৰণ মানুহ, গতিকে তেওঁলোকে এটা ভাবিছিলে যে মোৰ ছোৱালীজনী য'ত সুখী তাত মই সুখী। ঠিক তেনেকৈ বিয়াৰ কথা আগবাঢ়িলে, বিয়াৰ কথা আগবঢ়াৰ পিছত ল'ৰাজনৰ ঘৰতো সমান্তৰালভাৱে কথাটো জনোৱা হৈছিলে। তেওঁলোকৰ ঘৰতো কোনো ধৰণৰ আপত্তি নাই বুলিয়ে প্ৰথমতে কৈছিলে, কিন্তু পিছলৈ এনেকুৱা এটা পৰ্যায় আহিলে যে ছোৱালীজনীক তেওঁ ক্ৰমান্বয়ে এভইড কৰিবলৈ ধৰিলে, বিভিন্ন ধৰণৰ অজুহাত দেখুৱাবলৈ ধৰিলে, বিভিন্ন ধৰণৰ কথা আহি পৰিলে। তাৰপাছত সময়বোৰ গৈ থাকিলে আৰু যিহেতু ছোৱালীজনীয়ে খুব কষ্টৰে ঘৰখনক কৈছিলে যে তেওঁক মই ভাল পাওঁ, গতিকে ঘৰৰ পৰিয়ালটোক সেই কথাখিনি জনাবৰ কাৰণে অকণমান সংকোচ কৰিলে যে এতিয়া মই কেনেকৈ কওঁ যে তেওঁ মোৰ কাৰণে মানে এতিয়া ৰৈ থকা নাই বা তেওঁ মোক এতিয়া নিবিচাৰে, সেই কথাটো এতিয়া মই কেনেকৈ কওঁ, য'ত নেকি অলৰেডি কনভিন্স কৰা হৈ গ'ল, হয়নে? এইটো আচলতে প্ৰত্যেকৰ বুলি ক'লে ভুল হ'ব, কিছুমানৰ কাৰণে খুব ইজি যে বিয়া হ'বলৈ মন আছে, হ'ম বুলি কৈ দিছে, হ'বলৈ মন নাই, নহওঁ বুলি কৈ দিছে, কিন্তু বিয়া দুখন ঘৰৰ মাজৰ বুজাবুজি নহয় জানো, দুটা জীৱনৰ লগত কথা, দুটা পৰিয়ালৰ লগত কথা। গতিকে তেনেক্ষেত্ৰত যেতিয়া আগবঢ়া যায় সকলোখিনি ভাবি চিন্তি আগবাঢ়িব লাগে, যদি ইচ্ছা নাই তেতিয়াহ'লে খোলাখুলিকৈ কৈ দিব লাগে যে আচলতে মই তোমাৰ লগত সময় অতিবাহিত কৰি আছোঁ, বিয়া বা তেনেকুৱা আগলৈ একেলগে চলাৰ মোৰ কোনো পৰিকল্পনা নাই তেনেকৈ বুলি। তেতিয়াহ'লে কি হয়, ছোৱালীজনীৰো বহুত ক্ষেত্ৰত সুবিধা হয়, ছোৱালী হওক ল'ৰা হওক দুজনৰ ক্ষেত্ৰতে সুবিধা হয় যে যাক তেওঁলোকে নিজৰ সকলো বুলি ভাবি আছে, নিজৰ সৰ্বস্ব বুলি ভাবি আছে, তেওঁ আচলতে তেওঁক তেনেকুৱা ধৰণৰ মৰ্যাদা কোনোদিনে দিয়া নাই বুলি মানি ল'বৰ কাৰণে সুবিধা হয়। এদিন তেওঁ লগ কৰিলে, লগ কৰাৰ পিছত মানুহজনক তেওঁ ক'লে যে তোমাক মই লগ পাব বিচাৰিছোঁ, গতিকে এনিহাও মই তোমাক লগ পাম তেনেকৈ বুলি তেওঁ ক'লে। কোৱাৰ পিছত সেই ল'ৰাজনেও লগ কৰিলে আৰু সেইদিনাখন তেওঁ ৰুমলৈ লৈ গ'ল যে ঠিক আছে বহি লৈ কথাখিনি আলোচনা কৰিম বা কেনেকুৱা হৈছে, কি হৈছে, পৰিস্থিতি কেনেকুৱাৰ পৰা কেনেকুৱালৈ গৈছে, মই এতিয়া কি ভাবোঁ, সকলোখিনি কথা বহিলে আলোচনা কৰিম বুলি তেখেতসকলৰ ৰুমলৈ লৈ গ'ল। আৰু যিহেতু তেখেতসকলৰ মাজত খুব ধুনীয়া এটা বুজাবুজি আছিলে, বিয়াৰ কাৰণেও আগবাঢ়িছিলে, গতিকে সেইদিনাখনো তেওঁলোকৰ মাজত এক শাৰীৰিক সম্পৰ্ক স্থাপন হৈছিলে।
সেইটো তাই অলপ সহজভাৱে লৈছিলে, কাৰণ কিয় কেইদিনমানৰ পিছতে তেওঁলোকৰ বিয়া হ'বলৈ গৈ আছে যিহেতু এটা মেচিয়ৰ ডিচিশ্যন, সেইটো মই ক'ব নাযাওঁ ভুল বা ভাল, মই সেইটো বিষয়ে মই খুব বেছি ক'বলৈ নাযাওঁ, কিন্তু সেইটো এটা মই ভবাত সেইটো এটা মেচিয়ৰ ডিচিশ্যন। কাৰোবাৰ লগত ফিজিকেলি যদি ৰিলেশ্যন কৰিব বিচাৰিছে, মই ভাবোঁ যে সেইটো তেওঁলোকে মেচিয়ৰলি যদি ডিচিশ্যন লৈছে, দুয়োজনে যদি দুয়োজনক বিচাৰিছে, তেতিয়াহ'লে হয়তো মেবি সেইটো চাগে বেয়া নহয়, বা চাব লাগে দুইজনৰ ক্ষেত্ৰতে যাতে কোনো ধৰণৰ প্ৰব্লেম ক্ৰিয়েটছ নহয় তেনেকুৱাকৈ বুলি। মই আকৌ কৈছোঁ এই ক্ষেত্ৰত মই একো উপদেশ দিবলৈ যোৱা নাই, জাষ্ট মই মোৰ মনৰ কথাটোহে কৈছোঁ। কিন্তু তেওঁলোকৰ সেইদিনাখন তেনেকুৱা এটা সম্পৰ্ক হ'ল আৰু তাৰ ঠিক এমাহৰ পিছত বা ডেৰ মাহৰ পিছত তেওঁলোকৰ ঘৰত আকৌ সেই কথাটো ওলালে যে বিয়াৰ কথাটো এতিয়া কেনেকৈ আগবঢ়াব। তেতিয়া ককায়েকহঁতকো তাই ক'লে যে পাতিব, সি মোকে বিয়া কৰাব, তোমালোকে চিন্তা কৰিব নালাগে, কিবা এটা সমস্যাৰ কাৰণে দুদিনমান ৰৈ দিছিলে, গ'ল তেনেকৈ বিশ্বাস কৰি লৈছিলে। আচলতে বিশ্বাসটো বৰ ডাঙৰ কথা, ভালপথ বিশ্বাসটো বহুত বেছি ডাঙৰ কথা। কোনোবাই যদি বিশ্বাস কৰিছে আপোনাক, সেই বিশ্বাসখিনি কিন্তু কিমানখিনি ৰাখিব পাৰিছে সেই ব্যক্তিজনৰ ওপৰত কথা। যদিহে বিশ্বাস কৰি পেলাই ভুল পথে গতি কৰাইছে, তেতিয়াহ'লে কিন্তু সেইটো মই ভাবোঁ ভুল পথে পৰিচালনা কৰাটো বা মিছগাইড কৰাটো কেতিয়াও ভাল কথা নহয়। আৰু পিছত তেখেতে গম পালে যে তেওঁ মা হ'বলৈ ওলাইছে, ছোৱালীগৰাকী মা হ'বলৈ ওলাইছে, আৰু সেই কথাটো তেখেতৰ ঘৰৰ পৰিয়ালকো জনাই দিলে যে এনেকুৱা এনেকুৱা হৈছে, মই তেখেতৰ সন্তানৰ মা হ'বলৈ ওলাইছোঁ। চাব গ'লে এটা সুকীয়া অনুভূতি, সুকীয়া কথা যে ছোৱালী অৱস্থাত মা হ'বলৈ ওলোৱাটো এক আচহুৱা নিচিনা লাগে। ঘৰৰ পৰিয়ালো খুব ধুনীয়াকৈ তেখেতৰ লগত আলোচনা কৰিলে কথাটো যে এতিয়া এনেকুৱা এটা অৱস্থাত তাইকতো আমি একো কৰিব নোৱাৰোঁ, গতিকে এগৰাকী মাকৰ সন্তানটো কাঢ়ি নিব পৰাটো মানে ডাঙৰ কলিজা হ'ব লাগিব, যদিহে কোনোবাই ক'ব বিচাৰে যে নাই সন্তানটো ৰাখিব নালাগে বুলি। কিন্তু কিছু ক্ষেত্ৰত মানুহৰ মানে কি হয়, ভাল বেয়া দুটা নিৰ্ণয় কৰাৰ ৰাস্তাটোও যেন বন্ধ হৈ যায়, কাৰণ সেই সময়ত আমি আৱেগিক হৈ পেলাই কিছুমান কথা ভাবোঁ বা আৱেগিক হৈ কিছুমান কথা আমি সিদ্ধান্ত ল'ব বিচাৰোঁ। আৰু তেনে ক্ষেত্ৰত সেই ছোৱালীজনীয়ে সেই ল'ৰাজনক আকৌ এবাৰ লগ ধৰিলে, লগ ধৰি পেলাই গোটেই কথাখিনি ক'লে যে মই মা হ'বলৈ ওলাইছোঁ, তোমাৰ সন্তানৰ মা হ'বলৈ ওলাইছোঁ। তেতিয়া সেই ল'ৰাজনেও খুব আশ্বাস দিলে যে হ'ব, মই দুই এমাহৰ ভিতৰতে আমাৰ বিয়াখনৰ কথা চিন্তা কৰিম, তেনেকুৱা হ'লেতো কোনো কথা নাই, তেওঁলোকৰ ভালপোৱাৰ চিন, ভালপোৱাৰ প্ৰতীক পৃথিৱীখন দেখিব আৰু সেই সন্তানটো পৃথিৱী দেখাৰ আগতে গুচি যাবলগীয়া নহয়। তেনেকৈ ভাবিলে, তেনেকৈ গোটেই কামখিনি আগবঢ়াৰ কথা চিন্তা কৰিলে, যেতিয়া ল'ৰাজনে আশ্বাস দিছিলে খুব আগ্ৰহেৰে তাই তেওঁৰ সেই মুখৰ কথাকেইটাক বিশ্বাস কৰিছিলে আৰু খুব বিশ্বাসেৰে তেখেতক লগ ধৰিছিলে, কথা পাতিছিলে। কিন্তু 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 যিগৰাকী ব্যক্তিয়ে তেখেতৰ ভালপোৱাৰ কথা বিশ্বাস নকৰে বা তেখেতক গ্ৰহণ কৰিবলৈ প্ৰস্তুত নাই, কেৱল তেখেতৰ শৰীৰটোহে তেখেতৰ প্ৰিয় আছিলে, তেনে এগৰাকী ব্যক্তিয়ে জানো তেখেতক, লগতে তেখেতৰ বেবীটোক নিজৰ নাম দিব পাৰিব। গতিকে মই প্ৰত্যেকগৰাকী পুৰুষক কোৱা নাই, কিন্তু যিসকলে কেৱল শৰীৰটোৰ কাৰণে প্ৰেমৰ অভিনয় কৰে, যিসকলে উপভোগ কৰিবৰ কাৰণে, কামনা বাসনা পূৰণ কৰিবৰ কাৰণে কাৰোবাক ব্যৱহাৰ কৰে, অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰে, সেইগৰাকী ব্যক্তিয়ে কোনোদিন কেতিয়াও কাৰোবাক সঁচা অন্তৰে ভাল পাব নোৱাৰে। তেওঁ মাতিলে আলোচনা কৰিম কথাখিনি বুলি পেলাই, ছোৱালীজনীক মাতিলে, ছোৱালীজনীও খুব আগ্ৰহেৰে তেখেতৰ ওচৰলৈ গৈছিলে, লগতে আৰু এটা কথা ভাবি পেলাই গৈছিলে, কিজানিবা সন্তানটোক ওচৰত অনুভৱ কৰিলে বৰ বিশেষ দিন নলগায় বিয়াখনৰ কাৰণে, তেনেকৈ বুলি পেলাই। তাৰপাছত তাত বহিলে আৰু যিহেতু খুব গৰম পৰিছিলে, গৰমৰ কাৰণে পানী চানি খাবলৈ দিয়া হ'ল, কিবা হ'ল, তাৰে এদিনৰ পিছতেই ছোৱালীজনীৰ হেভি ব্লিডিং হ'ল, বেবীটো নাথাকিলে। তেওঁ কোৱা মতে তেওঁ অজ্ঞাত যে সেই পানী গ্লাছত বা তেওঁ খাবলৈ দিয়া বস্তুখিনিত নে কিবা এটা আছিলে, কাৰণ তেওঁ মনে কয় বুলি কৈছে, মোৰ মনে কয় বা তেওঁ নিশ্চয় মোক জানি বুজিয়ে তাত মাতিছিলে, জানি বুজি মোৰ সন্তানটোক তেখেতৰ পৰা আঁতৰ কৰিব বিচাৰিছিলে এনেকৈ ভাবে, কিন্তু কোনো প্ৰমাণ নাই যিহেতু তেওঁ কেতিয়াও সেই কথাটো সুধিব নোৱাৰে, যিহেতু নিজৰ সন্তানটো তেখেতৰ লগত নাথাকিলে বা সেই একমাহ ডেৰ মাহ দুমাহ যি সময়খিনি যিমানখিনি সময় তেখেতৰ লগত আছিলে খুব এটা হেঁপাহেৰে তেখেতে পালন কৰিছিলে। আৰু প্ৰতিটো দিনতে এগৰাকী মাতৃ আচলতে প্ৰতিটো দিনতে যেতিয়া গৰ্ভত এটা সন্তান থাকে, প্ৰতিটো দিনতে যেন জীয়াই থকাৰ নতুন আশা দেখা পায়, নতুন সপোন দেখা, কিন্তু যেতিয়া সেই সকলোখিনি সপোন চুৰমাৰ হৈ গ'ল, সকলোখিনি সপোন ধ্বংস হৈ গ'ল, পৰৱৰ্তী সময়ত
তেখেত নিজে নিজে সেই মানুহ মানুহজনৰ পৰা ক্ৰমাৎ আঁতৰি আহিবলৈ ধৰিলে আৰু সেয়াই যেন তেওঁ বিচাৰিছিল। ছোৱালীজনীৰ মাক বাপেকহাল ইমানেই বেছি সহজ সৰল মানুহ, ইমানেই বেছি কোমল অন্তৰৰ মানুহ আছিলে যে কোনোদিনে কেতিয়াও সেই ল'ৰাজনক দোষাৰোপ নকৰিলে, বৰঞ্চ নিজৰ ছোৱালীজনীকে দোষ দিলে যে তই ভাল হোৱা হ'লে কেতিয়াও তেনেকুৱা এটা নহ'লহেঁতেন, বা তোৰে ভুল, বা তয়ে সংযত হৈ চলিব লাগিছিলে, যিমান যি হ'লেও ছোৱালী মানুহ সাৱধানে চলিব লাগে, ভুল একপক্ষীয়ভাৱে কেতিয়াও কাৰো নাথাকে। আৰু সেই সময়টোত যিহেতু তেখেতৰ যোনে যিয়ে নকওক, যোনে যিয়ে নাভাবক, এগৰাকী ছোৱালীৰ কাৰণে মাতৃত্ব বোলা বস্তুটো খুব এটা সাংঘাতিক, খুব এটা সুকীয়া বস্তু, আৰু যেতিয়া সেই মাতৃত্বৰ পৰা বঞ্চিত হ'বলগীয়া হয়, সেই সন্তানটো যেতিয়া তেওঁক এৰি পেলাই আঁতৰি যায়, সেই দুখখিনি যিয়ে এবাৰ পাইছে তেওঁ আচলতে অনুভৱ কৰিব পাৰিব সেই সন্তানৰ সুখটো কেনেকুৱা বস্তু, বা সন্তান নোহোৱা হৈ যোৱাৰ পিছৰ দুখখিনি কেনেকুৱা কেৱল তেওঁ অনুভৱ কৰিব পাৰিব। বাকীবিলাক চবে উপৰুৱাভাৱে বিভিন্ন কিছুমান জ্ঞান দিবলৈ আহিব, বিভিন্ন কিছুমান কথা ক'বলৈ আহিব, কিন্তু ভুলতেই হওক ভালতেই হওক, জানি বুজি হওক নজনাতেই হওক, তেখেত মা হ'বলৈ ওলাইছিলে আৰু এদিন সেই বস্তুটো তেখেতৰ পৰা আঁতৰি গুচি গ'ল। তেতিয়াও ভগৱানকে বিশ্বাস কৰিলে আৰু যি হয় ভালৰ কাৰণে হয়, বা ভগৱানেও হয়তো বিচাৰিছিলে এনেকুৱা এটা হোৱাটোৱে। গতিকে যিহেতু সন্তানটো তেখেতৰ লগত নাথাকিলে, নিজৰ মাজতে সময় অতিবাহিত কৰিবলৈ ধৰিলে, নিজৰ লগতে কথা পাতিব ধৰিলে। এনেকুৱাকৈ এক ডেৰ বছৰ যোৱাৰ পিছত তেখেতৰ আকৌ বেলেগ এজন মানুহৰ পৰা বিয়াৰ প্ৰপ'জেল আহিলে, আৰু বিয়াৰ প্ৰপ'জেল যেতিয়া আহিলে তেতিয়া ঘৰৰ মানুহৰ লগতে খুব ধুনীয়াকৈ কথা পাতিবলৈ ক'লে, গোটেই কথাখিনি পাতিবলৈ ক'লে, কাৰণ যিহেতু তেতিয়া প্ৰেমৰ প্ৰতি কোনো তেখেতৰ বিশ্বাস নাছিলে, বা ভালপোৱাৰ ওপৰত তেখেতৰ অকণমানো বিশ্বাস নাছিলে, কাৰণ এনেকুৱা এটা ঘটনাৰ পিছত কোনেও কাকো আকৌ দ্বিতীয়বাৰৰ কাৰণে বিশ্বাস কৰি ল'ব নোৱাৰে। আৰু সেই মানুহজনে তেখেতৰ কোনো ধৰণৰ খবৰেই নোলোৱা হৈ থাকিলে। কি কাৰণে খবৰ নল'লে, কিহৰ কাৰণে এনেকুৱা হ'ল, বা তেনেকুৱা এটা ছিটুৱেশ্যনত তেখেতে নিজকে কেনেকৈ চম্ভালি লৈছিলে, নিজৰ সন্তানটোৰ অনুপস্থিতিত সেই সময়খিনিত তেখেতে কিমান বেছি কষ্টদায়ক আছিলে, কোনোদিন কেতিয়াও এবাৰলৈও জানিবলৈ তেওঁৰ মন নগ'লে। কিয়, সেই সন্তানটোতো তেখেতৰো আছিলে। সময় গ'ল, সময়ৰ লগত নিজকে চম্ভালিবলৈ শিকিলে। পৰৱৰ্তী সময়ত ঘৰৰ মানুহে কোৱা মতে, ঘৰৰ মানুহে ঠিক কৰা ল'ৰাজনৰ লগতে বিয়াৰ কাৰণেও সাজু হৈছিলে। কিন্তু গোটেই কথাখিনি মই মানুহজনক কোৱাটো প্ৰয়োজন বুলি ভাবোঁ, আৰু সেই হেতুকে তেওঁ যিগৰাকী ব্যক্তিৰ লগত বিয়াৰ কথা আলোচনা কৰা হৈছিলে, সেই মানুহজনক তেখেতৰ জীৱনৰ প্ৰতিটো কথাই ক'লে। ইভেন তেখেতে যে মা হ'বলৈ ওলাইছিলে, সেই কথাটো তেখেতৰ আগত স্বীকাৰ কৰিলে। আৰু তেতিয়া সেই ব্যক্তিজনে তেখেতক প্ৰথম দিনাখন চিনাকি হওঁতে এটা বাক্যই কৈছিলে যে, যোৱাকালি ৰাতিলৈকে ইভেন মোক লগ পোৱাৰ আগমুহূৰ্তত যদি কাৰোবাৰ লগত তুমি এখন বিচনাত শুই পেলাইও আহিছা, তেতিয়াহ'লে মোৰ কোনো সেইটো লুকআউট নহয়, কিন্তু যেতিয়াৰ পৰা মই তোমাক জানিম, যেতিয়াৰ পৰা মই তোমাৰ লগত কথা পাতিম, যেতিয়াৰ পৰা জীৱন মই তুমিৰ পৰা আমি হিচাপে আগবাঢ়িবলৈ চেষ্টা কৰিম, মই আশা কৰিম যে সেই দিনটোৰ পৰা যাতে তুমি মোৰ পৰা কোনো ধৰণৰ কথা নুলুকোৱা, বা দুখ হওক কষ্ট হওক প্ৰতিটো কথাই যেন তুমি মোৰ লগত ভাগ বতৰা কৰা। জীৱনটোত জীয়াই থাকিবৰ কাৰণে মোক এগৰাকী জীৱনসংগী লাগে, যাক মই মোৰ ভাল বেয়া সুখ দুখ প্ৰতিটো কথা মই শ্বেয়াৰ কৰিব পাৰোঁ। তেতিয়া সেই ছোৱালীজনীয়ে তেখেতৰ লগত হোৱা যেতিয়া গোটেই প্ৰতিটো কথাই কৈছিলে, মনটো খোলা হৈছিলে, মনটো খুলি পেলাই কথাখিনি কৈছিলে, আৰু আকৌ এবাৰ তেখেতে কাৰোবাক বিশ্বাস কৰিবলৈ বাধ্য হৈছিলে, বা বিশ্বাস কৰিবলৈ ইচ্ছুক হৈছিলে, যে এটা কথা ভাবিছে, হয়তো প্ৰত্যেকগৰাকী পুৰুষ একেনিচিনা নহ'বও পাৰে। এটা ৰিস্ক লৈ চাইছিলে জীৱনটোৰ প্ৰতি, ইমান ডাঙৰ ধাক্কা এটা খোৱাৰ পিছত আকৌ যেন এবাৰ ৰিস্ক লৈ চাবলৈ বিচাৰিছিলে, ঘৰৰ কথা মতে, পৰিয়ালৰ কথা মতে, আৰু সেই ব্যক্তিজনক বিশ্বাস কৰি পেলাই জীৱনটোৰ এটা নতুন যাত্ৰা আৰম্ভ কৰিম বুলি সাজু হ'ল। যেতিয়া বিয়াৰ সকলো ঠিক ঠাক হ'ল, বিয়াৰ তাৰিখ ঠিক হ'ল, বিয়াৰ সমস্ত যোগাৰ ঠিক হ'ল, তাৰ আগত তাৰ আগদিনাখন সেই ব্যক্তিজনে হেনো কণ্টেক্ট কৰিছিলে যে মই তোমাক বিয়া পাতিব বিচাৰোঁ। একেমুখে তেওঁ কৈছিলে যে এতিয়া মোক শান্তিত থাকিবলৈ দিয়ক, মই কাৰোবাৰ সৈতে জীৱনটো আগবাঢ়িব বিচাৰিছোঁ, যিটো সময়ত মোক প্ৰয়োজন হৈছিলে সেই সময়টোত তোমাৰ কোনো ধৰণৰ মই উত্তৰ নাপালোঁ, সেই সময়ত তোমাৰ কোনো ধৰণৰ মই সাহস নাপালোঁ, সেই সময়ত কোনো তোমাৰ কোনো ধৰণৰ মই সঁহাৰি নাপালোঁ, এতিয়া তোমাৰ লেৰেলা সঁহাৰি মোক নালাগে, গতিকে মই আশা কৰিম যাতে মোৰ জীৱনটোৰ আৰু আগন্তুক দিনত যাতে তুমি আৰু কেতিয়াও মোৰ হেঙাৰ হৈ নাহা। খুব আগ্ৰহেৰে, খুব আশাৰে তেখেতে বিয়াৰ কাৰণে আগ্ৰহ হ'ল। কিন্তু সেই কথাটো তেখেতৰ হ'বলগীয়া মানুহজনক তেতিয়া ৰাতিয়ে তেওঁ জনালে যে এনেকুৱা এনেকুৱা কথা মোক সেই ল'ৰাজনে কণ্টেক্ট কৰিছিলে। তেতিয়া তেখেতৰ হ'বলগীয়া স্বামীয়ে এটা কথাই কৈছিলে, তাৰ যদি ইমান দম আছে বিয়াৰ দিনা ৰভা মণ্ডপত তাক মাতি পঠিয়া, চাওঁ সি মোৰ ওচৰৰ পৰা মোৰ হ'বলগীয়া মানুহজনীক কেনেকৈ নিজৰ অধিকাৰ বুলি দেখুৱাব বিচাৰে।
বিভিন্ন ধৰণৰ কথা কৈছিলে, বিভিন্ন ধৰণৰ তেওঁলোকৰ মাজত যিবিলাক ফটো আছিলে বা কেতিয়াবা অন্তৰংগ কিছুমান ফটো ক্লিক কৰি ৰখা হৈছিলে, ফটো ৰখা হৈছিলে, সকলো ফটো তেখেতৰ হ'বলগীয়া স্বামীজনক আগৰ প্ৰেমিকে দি দিলে, ফটো কিছুমান দিলে। মানে তেখেতে এটা চেলেঞ্জ কৰিছিলে, চাওঁ তোৰ আছিলিয়াত জনাৰ পিছত, সঁচা কথাবোৰ জনাৰ পিছত সেই ব্যক্তিজনে তোক কেনেকৈ বিয়া কৰায়, চেলেঞ্জ হিচাপে লৈছিলে। আৰু তেখেতৰ এটা মানে ভুল ধাৰণা আছিলে যে তেওঁক বাদ দি পেলাই তাই কেতিয়াও বেলেগলৈ বিয়া নহয়, তেওঁক বাদ দি কেতিয়াও বেলেগৰ সৈতে সুখী হ'ব নোৱাৰে। কিন্তু তেওঁ আচলতে জনা নাছিলে তেওঁ ভাল পাইছিল নে ডমিনেট কৰিছিলে। ভাল পোৱাৰ অভিনয় বহুতে কৰিব পাৰে, কিন্তু সঁচা ভাল পোৱা প্ৰত্যেকেই দিব পৰা সাহস বুকখনত নাথাকে। যেতিয়া সেই ছোৱালীগৰাকী আৰু আগৰ প্ৰেমিকজনৰ কিছুমান ক্লজ ফটো হ'বলগীয়া স্বামীজনক দিয়া হৈছিলে, তেওঁ জাষ্ট এটা ৰিপ্লাই কৰিছিলে যে তুমি হয়তো নাজানা তেওঁ এতিয়া মোৰ হ'বলগীয়া পত্নী, কিন্তু তোমাৰ দুৰ্ভাগ্য যে তুমি তোমাৰ ইমানখিনি ক্লজ হোৱাৰ পিছতো নিজৰ কৰি ৰাখিব নোৱাৰিলা, কিন্তু মই ভাগ্যৱান যে তেওঁক মই মোৰ পত্নী হিচাপে পাবলৈ ভগৱানে মোক এটা সুবিধা দিছে। ইমান ভাল ছোৱালী এজনীক মোৰ জীৱনৰ পত্নী হিচাপে মই পাবলৈ গৈ আছোঁ, গতিকে এনেকুৱা ফটো এখন কিয়, দহখন কিয়, হাজাৰ ফটো মোক দিয়া, মোৰ কোনো আহে নাযায়, কাৰণ এইবোৰ আগৰ ফটো, তেওঁক মই লগ পোৱাৰ পিছৰ ফটো নহয়। গতিকে তুমি তোমাৰ ৰাস্তাত থাকা, মই মোৰ ৰাস্তাত। খুব ধুনীয়াকৈ বিয়াখন হৈ গ'ল আৰু তেওঁলোকৰ বিয়া হ'বলৈ 3 বছৰ হৈ গ'ল। এতিয়া কণমানি এটাও তেওঁলোকৰ মাজতে আহিছে, খুব মৰম কৰে। তেওঁ মোক জনাইছে যে বা মানুহজনে মোক বহুত মৰম কৰে, বহুত শ্ৰদ্ধা কৰে, আৰু কোনোদিনে কেতিয়াও মোৰ আগৰ প্ৰেমিকৰ কথা কৈ পেলাই মোক ঠাট্টা কৰা নাই, কোনোদিন মোক কন্দুৱাবলৈ চেষ্টা কৰা নাই। বৰঞ্চ মোৰ এতিয়া অনুভৱ হয় যে সঁচাকৈ ভগৱানে যি কৰে ভালৰ কাৰণে কৰে, আৰু মই তেওঁৰ নিচিনা এজন স্বামী পাইছোঁ যিয়ে মোক ইমান বেছি মৰম কৰে। কিন্তু এতিয়া অনুভৱ হয় কাক পাবৰ কাৰণে মই ইমান হাবাথুৰি খাই আছিলোঁ, কাক পাবৰ কাৰণে মই ভৰি পৰ্যন্ত ধৰিছিলোঁ। আৰু লগতে তেওঁ কৈছে যে বা মই মোৰ কণমানিটো আৰু মোৰ মানুহজনৰ সৈতে মোৰ শাহু শহুৰ আমি ঘৰখনত একেলগেই থাকোঁ আৰু বহুত সুখেৰে থাকোঁ। তেওঁ দিনটোত মোক এবাৰ হ'লেও সোধে যে কি খাইছা, কেনেকৈ আছা, আজি 3 বছৰ হ'ল বিয়া হোৱা, 3 বছৰ দিনত এনেকুৱা এটা দিন নাই যিটো দিনত মানুহজনে মোক এষাৰ গালি পাৰি পাইছে, এবাৰ হাত উঠাই পাইছে, ইমানেই বেছি মৰম কৰে, ইমানেই বেছি কেয়াৰ কৰে। মোৰ মা দেউতাই তেওঁক লৈ বহুত বেছি সুখী। আচলতে মোৰ মা দেউতাক তেনেকুৱা এজন জোঁৱাই ভগৱানে দিয়াৰ কাৰণে ভগৱানৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ ৰ'ম। বা খুব ধুনীয়াকৈ লিখিছে আৰু মোৰ ফালৰ পৰা শুভকামনা থাকিলে। আচলতে সন্মান যেতিয়া থাকিব এটা সম্পৰ্কত, সন্মানটো খুব ডাঙৰ কথা। কেতিয়াবা কাৰোবাৰ জীৱনত ভুল হ'ব পাৰে, কেতিয়াবা কোনোবাই জানি বুজিয়ে হওক বা অজ্ঞাতে হওক কাৰোবাৰ সৈতে হোৱা কিছুমান ভুল হ'ব পাৰে, কিন্তু সেই ভুলখিনি তেখেতৰ ভৱিষ্যত জীৱনত যাতে সোঁৱৰাই কোনো নাথাকে সেইটো ভিত্তি কৰিব ভৱিষ্যতত লগ পোৱা মানুহখিনিৰ ওপৰত। গতিকে সময় বোলা বস্তুটো বৰ সাংঘাতিক আৰু সময়ে মানুহক বহুতো কথা শিকাই যায়। আৰু শুভকামনা থাকিলে তোমালৈ, লগতে তোমাৰ স্বামী আৰু কণমানিটো ভালে কুশলে ৰাখক। তুমি তোমাৰ শহুৰৰ ঘৰখনৰ লগতে নিজৰ মাৰ ঘৰখনৰ লগতো সদায় যেন এনেকৈ মিলা প্ৰীতিৰে থাকা, সমাজত ভাল ভাল কামবোৰ কৰি যোৱা আৰু তোমাৰ ভাল লগা মানুহখিনিৰ লগত, তুমি ভাল পোৱা মানুহখিনিৰ সৈতে আগবাঢ়ি যোৱা তাকে কামনা কৰিছোঁ। আৰু আপোনালোককো মই কৈছোঁ এটা কথাই যে দুদিনৰ আবেগত ফুল যোৱাতকৈ পিছৰ সময়খিনি চিন্তা কৰিব। আজি আপুনি কাৰোবাক ভাল পায়, আপুনি আজি কাৰোবাক ভাল পায়, কিন্তু তেখেতৰ পৰা যদি তেনেকুৱা ধৰণৰ সঁহাৰি নাই পোৱা, তেখেতৰ লগত লাগি থাকি নিজৰ সময়বোৰ অপব্যয় নকৰিব, তেওঁক ভাল পাওক যিয়ে আপোনাক ভাল পাব। গতিকে এয়াই আছিলে আজিৰ ভিডিঅ'টো আৰু খুব বেছি ভাল লাগিলে, তেনেকুৱা কথাবোৰ জানিলে ভাল লাগে। আচলতে ভাবকচোন কিমান বেছি যন্ত্ৰণা, কিমান বেছি কষ্ট লুকাই থাকে, কিমান বেছি ধৈৰ্য, কিমান বেছি সাহস লাগিব এটা জীৱনত জীয়াই থাকিবৰ কাৰণে, নিজক ভাল পাবৰ কাৰণে, এগালমান কষ্ট ছাইডত ৰাখি অকণমান সুখৰ সন্ধানত গোটেই জীৱনটো পাৰ কৰি দিবৰ কাৰণে, নহয়নে? সকলো ভালে থাকক, কুশলে থাকক, তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম। তেন্তে আজিলৈ লৈছোঁ মই কুহিয়ে বিদায়। চাই থাকিব মোৰ ইউটিউব চেনেল কুহি ডাবল থ্ৰী, আৰু যিসকলে মোৰ পেজৰ পৰা চাইছে আপোনালোককো জনাইছোঁ বহুত বহুত বেছি ধন্যবাদ। তেন্তে আজিলৈ লৈছোঁ বিদায়। টাটা, বাই বাই, লাভ ইউ অল, হেভ এ নাইচ ডে, বাই বাই।